Hello, welcome back to my channel. আৰু আজি দ্বিতীয়বাৰৰ বাবে এটা আনবক্সিং ভিডিও শেয়াৰ কৰিবলৈ গৈ আছো। পূজা যেহেতু ওচৰ আহি পালে সকলোৱে নিশ্চয় অৰ্ডাৰবোৰ আহি আছে। আজিকালি যেহেতু অনলাইনতে কৰে সকলোৱে শ্বপিং, গতিকে মোৰো দুই এটাকে অৰ্ডাৰ আহি আছে আৰু লেটস সি কিনো আছে এইটো ভিতৰত। ওৱাও, সবাইকে বহুত বেছি Adik sadar mekhela ini এইযোৰ মই ক'ৰ পৰা লৈছোঁ কম বাৰু, কিন্তু ভিডিঅ'টো শেষলৈকে চাব। মই বুজি পোৱা নাই এইখন মেখেলা, আচ্ছা এইখন হৈছে মেখেলা চাদৰখন চাই আছোঁ। নাই এইখনে চাদৰ বুজি পোৱা নাই দেই, তাতে হয় আৰু কিবা চাদৰখন আৰুৱে বেছি ধুনীয়া। বডি একদম মানে কাম কৰা আছে আৰু পাটৰ হয়, কিন্তু পিয়ৰ পাটৰ নহয়। এখন ইমান ধুনীয়া নহয় কালাৰটো, মই যেনেকুৱা ভাবিছিলোঁ তাতকৈ সঁচাকৈ বহুত বেছি ভাল। আৰু মই এইযোৰ লৈছোঁ, মোৰ মানে প্ৰিয় বুলি ক'লেও ভুল নহ'ব, তাইৰ পৰা মই প্ৰায়ে কাপোৰ লৈ থাকোঁ। চ' ডেছক্ৰিপশ্যনত মই জনাম বাৰু। মই মোৰ ফেভৰেট কৰিশ্মাৰ পৰা লৈছোঁ কাপোৰযোৰ, চাওক ইমান বেছি ধুনীয়া। এতিয়া পিন্ধি পেলাই হেৰি দিয়াটোহে বাকী আৰু, ফ্লণ্ট কৰাটোহে বাকী আৰু। পিন্ধি পেলাই বহুত বেছি ধুনীয়া লাগিছে মোৰ কাপোৰযোৰ। কৰিশ্মা, থেংক ইউ ছ' মাছ। ইমান ধুনীয়া, সদায় মানে ট্ৰাষ্টেড চেলাৰ হয় তাই এগৰাকী মোৰ কাৰণে, আৰু ময়ো চাগে তাইৰ কাৰণে ট্ৰাষ্টেড বায়াৰ হয় আৰু কাষ্টমাৰ। চ' এইযোৰ বহুত ধুনীয়া আৰু ফিডবেক মই এক্সেলেণ্ট বুলি ক'ম। কালাৰ কণ্ট্ৰাষ্ট ধুনীয়া, যেনেকুৱা ভাবিছিলোঁ। কিছুমান হয় ন ফটোত বেলেগ দেখিবলৈ আৰু অৰিজিনেলত বেলেগ, বাট এইযোৰ তাৰমানে কৰিশ্মাই যিযোৰ মোক দিলে এজ ইট ইজ তেনেকুৱা ফটোত আছিলে, বেছিহে ধুনীয়া আৰু তাতকৈ। আৰু আই হোপ কালাৰটো মোক শ্বুট কৰিব নাই কমেণ্ট ছেকশ্যন জনাবচোন আপোনালোকে। পুৰা হেপী আৰু এতিয়া মই কালিয়ে বনাব দিম এইযোৰ, তাৰপিছত একদম ফটো তাইক দি দিম, তাই পষ্ট কৰিব। চ' আপোনালোকে যদি ল'ব বিচাৰে মোক, যিহেতু ছোৱালী মানুহ হয় নম্বৰটো মই পাব্লিকলি শ্বেয়াৰ কৰিব নোৱাৰোঁ, যদি ল'ব বিচাৰে মোক কমেণ্ট বক্সত জনাব, তেতিয়া মই আপোনালোকক কৈ দিম বাৰু কেনেকৈ কি লিংকটো। চ' আপোনালোকে কিনিব পাৰিব আৰু ইউ কেন ফ্লণ্ট দিছ বিউটিফুল মেখেলা চাদৰ। পূজাৰ শ্বপিং ষ্টাৰ্ট আৰু আপোনালোকে কৰিলে নাই কমেণ্ট বক্সত জনাব। So beautiful, yeah, Karishma. কাপোৰযোৰৰ অৰিজিনেল মেটেৰিয়েলটো হ'ল ছেমি পাট, মানে ফুল্লি পাট নহয়, কিছু পৰিমাণে মিক্সিং আছে, বাট পাটৰ ধুনীয়া গ্লেজ এটা দিছে, আজিকালি ট্ৰেণ্ডিঙত চলিছে। আৰু কোৱালিটিৰ বিষয়ে কি ক'ম, খুব ধুনীয়া আৰু কোৱালিটি, মই যিমানখিনি ভাবিছিলোঁ তাতকৈ ভালেই আৰু খুব ধুনীয়া। আৰু কালাৰ এজ ইট ইজ যেনেকুৱা দেখিছে, মানে একদম এনেকুৱা আৰু মচুৰ দালিৰ যিটো পাতল কালাৰ নাথাকে, পিংকিছ টাইপৰ তেনেকুৱা আৰু। চ' আপোনালোকে বিচাৰিলে ল'ব পাৰে আৰু তাইৰ পৰা। তাইৰ ইনষ্টা হেণ্ডেলটো হ'ল নীলিজ শ্বপ বুলি আছে, আপোনালোকে তাৰ পৰা চাই ল'ব পাৰে। বেলেগ চেলাৰতকৈ তাই মানে বহুত জেনুইন প্ৰাইচত দিয়ে, নহ'লেও 50 টকা এটাৰ পাৰ্থক্য আপোনালোকে পাব। চ' আই উড লাইক টু ৰিকমেণ্ড নীলিজ শ্বপ, আপোনালোকে তাৰ পৰা ল'ব পাৰে। ইনষ্টা হেণ্ডেলত গৈ পেলাই চাব পাৰে তাইৰ আইডিটো, তাত ধুনীয়া ধুনীয়া আপডেট এভৰি আৱাৰত তাই দি থাকে। চ' ইউ কেন গ' ফৰ ইট। কালাৰটো খুব ধুনীয়া, মানে পচন্দ লাগিছে আৰু কালাৰটো মিঠা মিঠা একদম।
আৰু এনেতে ষ্টাৰ্ট হ'ল মোৰ ভাগৰ পূজাৰ শ্বপিং শাহুমাকো আনি দিলোঁ আৰু এনেকৈ দুই এখনকৈ লৈ আছোঁ আৰু মিষ্টাৰৰ পৰা পাব আছোঁৱে এতিয়ালৈ তেওঁ সোধা নাই লেটছ চি কি দিয়ে প্ৰথমবাৰ ন বিয়া হোৱাৰ পিছত পূজা এইটো আগততো গাৰ্লফ্ৰেণ্ড হিচাপে গিফ্ট দিছিলে এতিয়া চাওঁ নহয় কি দিয়ে বাৰু কালাৰটো কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট বক্সত জনাব আপোনালোকে আৰু এনেকুৱা ধৰণৰ আৰু আনবক্সিং ভিডিঅ' লাগে নে নালাগে সেয়াও জনাব থেংক ইউ ছ' মাছ ফৰ ৱাচিং